মহানগৰ 500 কোটি টকাৰ প্ৰবঞ্চনা স্কেলকিটস নামৰ এটা কোম্পানীয়ে কৰিছে প্ৰবঞ্চনা পুঠি ডিজলাইজ কৰাৰ নামত লৈছিল আগধন বৰা সার্ভিস কাৰ্যালয় খুলি প্ৰবঞ্চনাৰ জাল পেলাইছিল উত্তৰ পূবত আৰু প্ৰবঞ্চকে আগধন লৈ কোম্পানীত লগাইছিল তলা যোগাযোগ কৰিব পৰা নাই এতিয়া এজন কোম্পানী লোকক বহুঠিকাদাৰৰ পৰা স্কেলকিটছে লৈছিল লাখ লাখ টকা কানাডাৰ পৰা নিয়ন্ত্ৰণ হৈছিল এই সমগ্র কর্মকাণ্ড হাৰিয়ানাৰ গুৰুগ্ৰাম কলকাতা শিলচৰতো কাৰ্যালয় আছিল প্ৰতিষ্ঠানটোৰ কৰ্মৰত বিষয়াসকল আছিল বহিৰাজ্যৰ ঠিকাদাৰে ঠিকাৰ বাবদ আগধন লৈছিল 2,85,000 টকা প্ৰতিষ্ঠানটোৰ গুৱাহাটীৰ কাৰ্যালয়ৰ চিএমডি সুধাংশু চৌহান কৌশিক বৈশ্য নামৰ এজনো আছিল সহযোগী হিচাপে মূল অভিযুক্ত কানাডাৰ দলবিন্দৰ সিং আৰু আটাইকেইজন অভিযুক্ত বৰ্তমান পলাতক ভুক্তভোগী যুৱকে পল্টন বজাৰ থানাত তৰিছে গোচৰ কামালুদ্দিন আলি বুলি আছিলে তেখেতে আৰু ত্ৰিদীপ বৰুৱা বুলি আছিল তেখেতক গুৱাহাটীত কিমান বছৰ হ'ল অফিচটো এইটো অফিচটো আপোনাৰ ডেৰ বছৰ ইয়াতে ডেৰ বছৰমান ইমান কিমানমান কোটি টকা আহিল এইটো মোৰ আৰু ক্লায়েণ্টছ আছে 4-5 জন সিহঁতৰ কাৰোবাৰ 11 লাখ হৈছে সিহঁতে অফিচ কৰিছে বহু কোটি টকা 500 কোটি টকা 500 কোটি টকা